Hi, welcome to my YouTube channel. Punoita noton video loi moi apnalokor majole ahisu. Video tu hekoloke sai goi thakibo. Aji moi khorma banao boli bhabilo, take kene keno banao apnalokor ko dakhao. Ebhabe video banalu. Etia video tu start koru. Agote dekhi jua green cup te moi 1/2 cup moida loisu, tar pisot 1/2 chamoj baking soda mix kori disu. Ikini ভালকে মিক্স কৰি লোৱাৰ পিছত ইয়াত ৰিফাইন তেল অকণমান দিম ইয়া হলনি ঘিউ ব্যৱহাৰ কৰিব পাৰে তাৰ পিছত অলপ অলপ কৰি মথি দিম এনেকে মুঠি মাৰি চালে অকণমান লাগি ধৰিলে কম পাব যে ৰিফাইন তেলটো পৰিমাণত হৈছে তাৰ পিছত এইখিনি আমি আটা জেনে কৰি মথু তেনে কৰি মঠি যাম এতিয়া পানী অলপ মিক্স কৰি কৰি ইমান টানো কৰিব নালাগে বা ইমান ঢিলাও কৰিব নালাগে অলপ জোখত থব লাগিব এখিনি এতিয়া ভালকে মঠি লৈ আমি পিছৰ পৰ্যায়লৈ যাম আৰু মানে ভালকে নমঠিলে আপোনাৰ ফাটি যোৱাৰ চান্স থাকে মঠি মেলি হৈ গৈছে আৰু মানটো জোখতে থব লাগিব তাৰপিছত ইয়াৰ 5-10 মিনিট মানৰ কাৰণে ঢাকি থৈ দিম এতিয়া এখিনি বেৰি লম সৰুকৈ কাটি লৈছোঁ চুকুৰাইখনে মানে ৰুটি এটা জোখত আৰু যেনেকৈ আমি অলপ ডাঙৰ হ'ব তাতকৈ এটা বেলিছোঁ পাতলাকৈ নহয় অলপ ডাঠকৈ থ'ব লাগিব এতিয়া চুগ্ৰাখন লৈ কাটি দিছোঁ স্কুৱাৰ চাইজৰ কাটি মই ঠিক তেনেদৰে বাকীকেইটা দুবোৰ বেলি যাম এইখিনি মই কাটি দিলোঁ দুটা চাপত দেখিছে নহয় এতিয়া মই এইখিনি ফ্ৰাই কৰিব লাগিব কেৰাহী গৰম কৰি ল'লোঁ ইয়াত তেল দি দিছোঁ এতিয়া এই প্ৰথমখিনি দি দিছোঁ মিডিয়াম ফ্লেমত ভাজিম অলপ ৰঙচুৱা হোৱালৈকে তেতিয়া মানে বেছি ক্ৰিস্পি হয় মুৰমুৰীয়া এইখিনি এতিয়া ৰঙচুৱা হৈ আহিছে কাঢ়িব হৈছে আৰু এই চাটনি এখনৰ সহায়ত মই এইখিনি কাঢ়ি দিম তেল নথকাকৈ কাঢ়িব লাগিব মই টিচু পেপাৰ পাৰি লৈছোঁ বাৰু ইয়াত ডিছ এখনত এইখিনি কাঢ়ি থ'ম তেল মানে সোমাই থাকিলে আপোনাৰ পিছত ঢিলা হৈ যায় খাবলৈ কোমল কোমল হয় শুকানকৈ ৰাখিব লাগে সেইবাবে ঠিক আগৰ দৰে বাকীখিনিও ভাজি গৈ আছোঁ গোটেইখিনি হোৱালৈকে এতিয়া আমাৰ গোটেইখিনি ভাজি মেলি হৈ গ'ল এতিয়া চেনি চিৰাপখিনিৰ কাৰণে মই দিছোঁ এই কাপেৰে 2 কাপ চেনি আৰু 1/2 কাপ পানী এইখিনি এটা উতলন আহিবলৈ দিম তাৰপিছত আমি চেক কৰিম চেনি চিৰাপখিনি হৈছে নে নাই পৰিমাণটো এয়া চাওক আঙুলি তেনেকৈ কৰি চাব লাগে এই তাৰ ওলাই গ'লে তেতিয়া গম পোৱা যায় চেনি চিৰাপখিনি হৈ গ'ল বুলি এতিয়া সেই ফ্ৰাই কৰি দিয়া খুৰমাখিনি ইয়াত দি দিলোঁ চেনি চিৰাপখিনিৰ ওপৰত এতিয়া গেছৰ ফ্লেমটো অফ কৰি মই এনেকৈ এইখিনি লৰাই আছোঁ শুকোৱালৈকে চেনিখিনি অকণমান দৰে লৰাই থকাৰ পিছত এয়া চব শুকাই আহিছে আৰু
চাওকচোন কিমান সহজ, দোকানত কিনিবলৈ পোৱা দৰে খুৰমা ঘৰতে বনাব পাৰি। মই এনেকৈ ঘৰতে বনাই খাওঁ। ভেটাৰ মাজতে উৎপাত কৰিছে। এয়া খুৰমাখিনি বনাই আহিলে, দেখিছে নহয় চাওকচোন, ফটো দিছোঁ চাব আপোনালোকে। আজিলৈ ভিডিঅ'টো ইমানেই আৰু। ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যিসকল মোৰ চেনেলটোলৈ নতুন সাবস্ক্রাইব কৰিব, ধন্যবাদ, বাই বাই।